নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ দিৱালী স্পেচিয়েল গুজিয়া। এই গুজিয়া ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত বিভিন্ন ধৰণে বনোৱা দেখা যায়। আজি মই যিটো পদ্ধতি আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ অতি সহজ, বনাবৰ কাৰণে একো দিগদাৰ নাপাব আপোনালোকে। আৰু যি সামগ্ৰী মই ব্যৱহাৰ কৰিম এই গুজিয়া বনাওঁতে, সামগ্ৰীখিনি ওচৰৰ দোকানতে একদম সহজে উপলব্ধ আৰু সামগ্ৰীখিনি নিশ্চয় আপোনালোকৰ ঘৰতে আছে। প্ৰিয় দৰ্শক, মই আশা ৰাখিছোঁ এই গুজিয়াৰ ৰেচিপিটো আপোনালোকে এই দেৱালীত অতি সোনকালে বনাই খাব বুলি। কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। আৰু ৰেচিপিটো যদি ভাল পাইছে লাইক এটা কৰিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি আছে, মনত পেলাই দিলোঁ, এইমাত্ৰ কৰি লওক। আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি এবাৰ চাই লওঁ। এয়া 2 কাপ ময়দা লৈ লৈছোঁ। যিমান ময়দা ল'ব তাৰ 4 ভাগৰ এভাগ চুজি লাগিব, গতিকে মই আধা কাপ চুজি লৈছোঁ। এয়া 1 কাপ গাখীৰ লৈছোঁ। গাখীৰ 1 কাপৰ পূৰা ব্যৱহাৰ নকৰোঁ, মানে নালাগে ইমান গাখীৰ, তথাপি আপোনালোকে যাতে বুজি পায় মাপটো ভালদৰে, সেইকাৰণে 1 কাপ গাখীৰ লৈ লৈছোঁ। লগতে এয়া ৰিফাইণ্ড অইল লৈছোঁ। ৰিফাইণ্ড অইল মই টেবুল স্পুনেৰে 2 চামুচ লৈছোঁ। আৰু লগতে এয়া নিমখ লৈছোঁ। 2 চিকুট নিমখ ল'লে হৈ যাব সোৱাদৰ কাৰণে। এয়া যোগাৰখিনি চাই ল'লোঁ, আহক বনোৱা আৰম্ভ কৰোঁ। প্ৰিয় দৰ্শক, এতিয়া ময়দাখিনিৰ মাৰাৰ কাৰণে এখন ডাঙৰ কাঁহী লৈ লৈছোঁ। ইয়াতে ময়দা, চুজি, নিমখ জোখমতে আৰু ৰিফাইণ্ড অইলখিনি ঢালি দিম। ময়দা যিমান ল'ব তাৰ 4 ভাগৰ এভাগ ৰিফাইণ্ড অইল লাগিব, তেতিয়াহে ময়াম দিয়া ভাল হ'ব আৰু ময়দাখিনি খুব সুন্দৰকৈ এটা ক্ৰিস্পিনেছ আহিব। গতিকে ৰিফাইণ্ড অইলৰ জোখটো যাতে আপোনালোকে ভুল নকৰে। এতিয়া খুব সুন্দৰভাৱে এইখিনি মঠি মঠি তেলৰ লগত মিলাই ভালদৰে প্ৰথমতে ময়দাখিনি মাৰি ল'ম। এই প্ৰচেছটো খুবেই জৰুৰী প্ৰচেছ। যিমান ভালদৰে ময়দাখিনি মাৰিম সিমানেই ভাল হ'ব। এতিয়া হাতৰ মুঠিত এইদৰে চাওক, এটা লাড্ডুৰ দৰে হৈ গৈছে ছফ্ট। এই কনচিষ্টেঞ্চিটো পোৱাৰ পিছত এতিয়া ময়দাখিনি গাখীৰেৰে মাৰিম। মই জোখমতে 1 কাপ গাখীৰ লৈ লৈছোঁ। গোটেইখিনি গাখীৰ নালাগিব, অকণমান গাখীৰ হয়তো ৰৈ যাব, কিন্তু আপোনালোকে যাতে বুজি পায় জোখটো, সেইকাৰণে মই 1 কাপ গাখীৰ লৈ লৈছোঁ। এতিয়া অকণমান অকণমান গাখীৰ দি পেলাই ময়দাখিনি ভালদৰে মাৰি যাম। এবাৰতে বেছিকৈ গাখীৰ দি নিদিব, তেতিয়া ভাল নহ'ব। অলপ অলপকৈ দি ময়দাখিনি লাহে ধীৰে সুন্দৰভাৱে মাৰি থাকিব লাগিব। ময়দাখিনি একদম ভালদৰে মাৰোঁতে 15ৰ পৰা 20 মিনিট সময় লাগি যাব। এটা কথা মন কৰিব, ময়দাখিনি যিমান ভালকৈ মাৰিব সিমানেই গুজিয়াকেইটা ক্ৰিস্পি আৰু ক্ৰাঞ্চি হ'ব। এয়া চাওক, ময়দাখিনি মাৰি আছোঁ মই। খুব এটা সুন্দৰ মসৃণ ডো বনাব লাগিব। লুচি বনাওঁতে যেনেকুৱা ডো এটা বনাই তাতকৈ অকণমান টান ডোটো হৈছে, অকণমান টান ডো লাগিব। লুচি বনাওঁতে আমি ছফ্ট ডো বনাওঁ। এতিয়া হৈ গৈছে, ঢাকন মাৰি 1 ঘণ্টাৰ কাৰণে ইয়াত থৈ দিম। গাখীৰ অলপ ৰৈ গৈছে, আপোনালোকে চাব পাৰিছে। এতিয়া ঢাকন মাৰি এইখিনি 1 ঘণ্টা থৈ দিম। প্ৰিয় দৰ্শক, গুজিয়াৰ কাৰণে ময়দাখিনি মাৰি থৈ দিলোঁ ঢাকন দি। এতিয়া ভিতৰৰ ফিলিঙৰ যোগাৰটো চাই লওঁ আহক। এফাল শুকান নাৰিকল লৈ লৈছোঁ। 15-20টা বাদাম আৰু 15-20টা কাজু মিহি মিহিকৈ কাটি লৈছোঁ। 1 কাপ চেনি গ্ৰাইণ্ড কৰি লৈছোঁ, ভালদৰে মিহি পাউডাৰ বনাই লৈছোঁ। টেবুল স্পুনেৰে 2 চামুচ চুজি লৈ লৈছোঁ। আৰু খচখচ বা পোস্তদানা সৰু চামুচেৰে 1 চামুচ লৈছোঁ। 3টা ইলাচি গুড়ি কৰি লৈ লৈছোঁ। এতিয়া চালাড ৰুকা ৰুকনিখনেৰে এই নাৰিকল ফাল এইদৰে মই ৰুকি ল'ম। আপোনালোকে ভাবি পাব পাৰে এইটো গ্ৰাইণ্ড কৰি ল'লেও হ'ব নেকি, কিন্তু গ্ৰাইণ্ড কৰি ল'লে ভাল নহ'ব, ষ্টাফিংটো খাই ভাল নালাগিব। এইদৰে ৰুকি ল'ব, খুব বঢ়িয়া লাগিব। অকণমান কষ্ট হ'ব, কিন্তু খাই কিন্তু বৰ ভাল লাগিব। এইদৰে লৈ ল'ব। এতিয়া এখন পেন গৰম কৰি লৈছোঁ। গেছৰ ফ্লেমটো ল'ত থৈ পেলাই এতিয়া প্ৰথমতে এই খচখচখিনি প্ৰথমতে অকণমান ৰঙচুৱা হোৱালৈ ভাজি ল'ম। 20-25 ছেকেণ্ডতে হৈ যাব, বেছি সময় নালাগে। এইখিনি ৰঙচুৱা হৈছে, গল্ডেন কালাৰ হৈছে। এতিয়া এটা মিক্সিং বাউলত এইখিনি ঢালি থৈ দিলোঁ। এতিয়া গেছৰ ফ্লেম ল'তে ৰাখিব লাগিব আৰু চুজিখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব।
লাহে ধীৰে ভাজিব 1.5-2 মিনিট সময় লাগিব চুজিখিনি ভাজোতে অকমান গোল্ডেন ৰঙৰ হোৱাৰ লগে লগে নমাই থৈ দিলোঁ পোস্তদানাৰখিনিৰ লগত একেলগে এতিয়া ইয়াতে ৰুকি লোৱা নাৰিকলখিনি দি দিছোঁ গেছ মই বন্ধ কৰিয়ে থৈছোঁ এয়া আপোনালোকে চাব পাৰিছে গেছ অন কৰিব নালাগে তাৱাখন গৰম হৈ আছে ফ্ৰাইং পেনখন গৰম হৈ আছে গতিকে 2-3 মিনিট এইখিনিও খুব ভালদৰে অকমান মচমচীয়া হোৱালৈ গৰম তাৱাখনত এইদৰে কৰি ললোঁ এতিয়া গোটেইখিনি সামগ্ৰী খুব ভালদৰে ঠাণ্ডা হ'ব দিব লাগিব খচখচখিনি চুজিখিনি আৰু নাৰিকলখিনি ভালদৰে ৰুম টেম্পাৰেচাৰ হোৱালৈ ৰখিব আৰু তাৰে পিছত এয়া কাটি থোৱা ড্ৰাই ফ্ৰুটছখিনি আৰু ইলাচি পাউডাৰখিনি মই মিলাই দিলোঁ খুব ভালদৰে মিক্স কৰি এতিয়া ইয়াতে একাপ যি মই চেনি গুড়ি কৰি থৈ দিছিলোঁ এই চেনিখিনি মিলাই দিম যদি গৰমে গৰমে চেনিখিনি মিলাই চেনিখিনি গলিব আৰম্ভ কৰিব একেবাৰে মিশ্ৰণটো বেয়া হৈ যাব গতিকে চেনি দিয়াৰ আগতে মিশ্ৰণখিনি খুব ভালদৰে ঠাণ্ডা কৰি লোৱাটো খুবেই দৰকাৰ এয়া হৈ গ'ল প্ৰিয় দৰ্শক এয়া ময়দাখিনি ঢাকি থোৱাৰ 1 ঘণ্টা হৈ গৈছে ময়দাখিনি ভালদৰে সেট হৈছে অকমান ফুলিও উঠিছে এতিয়া 5 মিনিট সময় ময়দাখিনি আৰু মই ভালদৰে অকমান সময় মাৰি ললোঁ এতিয়া সৰু সৰু পেৰাৰ আকৃতিৰ লাড্ডুবোৰ এনেকৈ ওলাই ল'ম লুচিৰ আকাৰতে বেলিব লাগিব লুচিৰ সাইজতে বেলিব লাগিব গতিকে সৰু সৰু এইদৰে লাড্ডুবোৰ ওলাই থৈ দিম লুচিখন বেলুতে এটা কথা মনত ৰাখিব লাগিব যে বেছি যাতে পাতল হৈ মাজৰ অংশটো পাতল হৈ নাযায় নহলে ফাটি যোৱাৰ চান্স থাকে তেতিয়া বেয়া হৈ যাব আৰু সিল যেতিয়া কৰিম ভিতৰৰ সামগ্ৰীখিনি দি যেতিয়া সিল কৰিম তেতিয়াও খুব সাৱধান সিলটো যদি বেয়া হৈ যায় তেতিয়াও ফাটি উঠিব পাৰে বেয়া হৈ যাব ভাল নহব খাই পেলাই গুজিয়া কেইটা এয়া চাওক এখন লুচি বেলি ললোঁ এতিয়া সৰু এখন লুচি বেলি লৈছোঁ প্ৰথমতে এতিয়া ভিতৰৰ ষ্টাফিংখিনি এইদৰে এচামুচ দি দিছোঁ এইদৰে বনাব লাগিব এতিয়া এইখিনি সিল কৰাৰ আগতে মই গাখীৰ লৈ ল'ম এই 2 টেবুলস্পুন গাখীৰ লৈছোঁ আৰু চাৰিও সাইডে এইদৰে গোলকৈ গাখীৰ লগাই দিম এতিয়া এইদৰে কৰিলে সিলটো বৰ বঢ়িয়া হ'ব ফাটি নুঠে পটককে খুলিও নাযায় এইদৰে আঙুলিৰে চেপি চেপি দি এইটো এটা পদ্ধতি কটা চামুচেৰে হেচি হেচি দিলে খুব সুন্দৰ এটা ডিজাইনও হয় ফুল কটাৰ দৰে ডিজাইন এটা হয় এইদৰে কৰিব পাৰে দুইটা সাইড লুটিয়াই লৈ পেলাই এইটো সাইডতো মই এইদৰে কটা চামুচেৰে হেচি হেচি দিছোঁ এইদৰে কৰিলে এটা ডিজাইন হয় এইটো এটা পদ্ধতিত হৈ গ'ল গুজিয়া বনোৱা প্ৰথমটো পদ্ধতি কটা চামুচেৰে চিন্দি দি মই কৰি দিলোঁ আহক এতিয়া সেকেন্ড পদ্ধতিটো কৰোঁ সেকেন্ড পদ্ধতিৰ কাৰণে মই এখন লুচি বেলি লৈছোঁ এতিয়া মোল্ডটোত এইদৰে লুচিখন দি দিছোঁ আপোনালোকে চাব পাৰিছে মোল্ড ব্যৱহাৰ কৰিলে লুচিখন অকমান ডাঙৰ বনাব লগা হয় এয়া নাৰিকলৰ মিশ্ৰণটো ভৰাই দিলোঁ এতিয়া মোল্ডটো খুব ভালদৰে টাইটকে বন্ধ কৰিব লাগিব ইয়াতে আৰু গাখীৰ লগাই দিয়াৰ প্ৰয়োজন নাই হাতেৰে বনালে গাখীৰ লগাব লগা হয় সাইডটোত এতিয়া সাইডৰখিনি এইদৰে ওলাই দিম এয়া আপোনালোকে চাব পাৰিছে খুব সুন্দৰ গুজিয়া ৰেডি হৈ গৈছে এইটো মই আপোনালোকক সেকেন্ড প্ৰসেসটো দেখালো গুজিয়া বনোৱাৰ মোল্ডটো বনাব পাৰে আজিকালি দোকানবোৰত এভেইলেবল গুজিয়া বনোৱাৰ মোল্ড আপোনালোকে লৈ আহিব যিটো পদ্ধতি আপোনালোকে ভাল পায় সেইদৰে আপোনালোকে গুজিয়া বনাব এতিয়া মই থাৰ্ড প্ৰসেসটো দেখাই আছো আপোনালোকক গুজিয়া বনোৱাৰ এতিয়া এয়া চাৰিও সাইডে প্ৰথমতে গাখীৰ লগাই ললোঁ ভালদৰে যাতে সিল হয় এতিয়া ভিতৰত ষ্টাফিংটো দি দিছোঁ এতিয়া আপোনালোকে চাব পাৰিছে এইদৰে ভাজটো কৰি লৈ প্ৰথমতে আঙুলিৰে হেচি হেচি দিছোঁ এয়া চাওক আৰু এতিয়া মোৰ এখন নিমকি কাটাৰ আছে এই নিমকি কাটাৰখন অকমান ফুল কটা ডিজাইন এটা আহে এয়া চাওক এইদৰে সাইডটো কাটি দিলে হেচি হেচি খুব সুন্দৰকে গুজিয়াটো সিলু হৈ গ'ল এটা সুন্দৰ ফুল কটা ডিজাইন আহিল এয়া চাওক এই চাৰিটা প্ৰসেস মই আপোনালোকক দেখালো গুজিয়া বনোৱাৰ আপোনালোকে যেটো প্ৰসেস ভাল পায় হেতু প্ৰসেস ব্যৱহাৰ কৰিব এতিয়া এই চতুৰ্থ প্ৰসেসটো মই আপোনালোকক দেখাইছো যি মই হাতেৰে ভাজটো দিম এয়া গাখীৰ লগাই ললোঁ মাজত ষ্টাফিংখিনি দি দিছোঁ এতিয়া ভালদৰে আঙুলিৰে চেপি চেপি মই এটা শেপ দিবৰ চেষ্টা কৰিম আপোনালোকে মমো বনাই যদি হেদৰেও শেপ দিব পাৰে এয়া চাওক চেপি লৈ মই এইদৰে এটা শেপ দিছোঁ আপোনালোকৰ ইচ্ছামতে মন পছন্দৰ শেপ দিলেও হৈ যাব গতিকে এই চাৰিটা প্ৰসেস মই আপোনালোকক দেখালো
যিটো প্ৰচেছ আপোনালোকে সুবিধা পায়, সহজ পায়, ভাল পায়, সেই প্ৰচেছটো আপোনালোকে ব্যৱহাৰ কৰি গুজিয়াকেইটা পটাপট বনাই পেলাব। এয়া চাওক, চতুৰ্থটো গুজিয়া ৰেডি হৈ গৈছে। প্ৰিয় দৰ্শক, মই আপোনালোকক এই গুজিয়া বনোৱাৰ ষ্টাইলটো দেখাই দিলোঁ। এতিয়া মন পচন্দৰ ষ্টাইলত গুজিয়াকেইটা বনাই আপোনালোকে ৰেডি কৰি ল'ব। এয়া গুজিয়া হৈ গ'ল। আহক এতিয়া ইয়াক ফ্ৰাই কৰাৰ ব্যৱস্থা কৰোঁ। প্ৰিয় দৰ্শক, এতিয়া গুজিয়াকেইটা ফ্ৰাই কৰিবৰ কাৰণে মই পিয়ৰ ঘি গৰম কৰি লৈছোঁ। আপোনালোকে ডালদাৰেও গুজিয়া ভাজিব পাৰে, কিন্তু পিয়ৰ ঘিত ভাজিলে গুজিয়াকেইটাৰ টেষ্টটো বৰ বঢ়িয়া হয়। এতিয়া ঘিখিনি খুব ভালদৰে গৰম হোৱাৰ পিছত গেছৰ ফ্লেমটো একেবাৰে চিমত থৈ দিছোঁ। এইদৰে কৰিব লাগিব, নহ'লে গুজিয়াকেইটা দিয়াৰ লগে লগে ওপৰৰ ভাগটো ৰঙচুৱা হৈ যাব আৰু ভিতৰৰ পৰা নিসিজিব। এতিয়া এটা বেটছত যিমানকেইটা গুজিয়া কমফৰ্টেবলি ধৰিব কেৰাহীখনত, মই 4টা গুজিয়া বহাই দিছোঁ। এতিয়া লাহে ধীৰে পেচেঞ্চ ৰাখি পেলাই গুজিয়াকেইটা এইদৰে লুটিয়াই লুটিয়াই ভাজি থাকিম ৰঙচুৱা হোৱালৈ। খুব সুন্দৰভাৱে গুজিয়াকেইটা এইদৰে ভাজি থাকিব লাগিব। প্ৰিয় দৰ্শক, ভিডিঅ'টো যদিহে চাই আছে এতিয়ালৈকে নিশ্চয় ভাল পাইছে, গতিকে লাইক এটা দিবলৈ নাপাহৰিব। এয়া গুজিয়াকেইটা আপোনালোকে চাব পাৰিছে, অকণো ফাটি উঠা নাই। মই বেলাৰ সময়ত যিটো ইনষ্ট্ৰাকশ্যন দিছোঁ সেইটো মানি চলিলে গুজিয়াকেইটা ফাটি নাযায়। খুব সুন্দৰভাৱে গুজিয়া ভজা হৈ গ'ল। এতিয়া এখন কাঁহীত টিচু পেপাৰ থৈ দিছোঁ আৰু ইয়াৰে ওপৰত গুজিয়াকেইটা এইদৰে থৈ দিছোঁ যাতে এক্সট্ৰা তেলখিনি, ঘিখিনি চোক হৈ যায়। এয়া হৈ গৈছে, খুব সুন্দৰ গুজিয়া ৰেডি হৈ গৈছে। প্ৰিয় দৰ্শক, এয়া গোটেইকেইটা গুজিয়া বনাই ফ্ৰাই কৰি মই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখাইছোঁ। মই লোৱা সামগ্ৰীখিনিৰে 20টা গুজিয়া হৈছে। মই চাইজটো অকণমান ডাঙৰ ডাঙৰ কৰি বনাইছোঁ। আপোনালোকে যদি ইয়াতকৈ সৰু চাইজ কৰে তেতিয়া সংখ্যাটো বাঢ়ি যাব। মই লোৱা যিখিনি ষ্টাফিং আছিল তাৰে এচামুচ ষ্টাফিং ৰৈ গৈছে, গতিকে ষ্টাফিঙৰ কোৱান্টিটিটো একদম পাৰফেক্ট হৈছে। মই যেনেকৈ আপোনালোকক কোৱান্টিটিটো দেখাইছোঁ সেইদৰে লৈ ল'ব। একদম পাৰফেক্ট গুজিয়া ৰেডি হৈ গৈছে। এতিয়া সম্পূৰ্ণভাৱে গুজিয়াকেইটা ঠাণ্ডা হোৱাৰ পিছত যিকোনো এয়াৰ টাইট কণ্টেইনাৰত ভৰাই ইয়াক 15-20 দিন আৰামছে আপোনালোকে খাব পাৰিব। প্ৰিয় দৰ্শক, এই দেৱালীৰ সময়ত গুজিয়াৰ সোৱাদ লওক, নিজে খাওক, ঘৰৰ সকলোকে খুৱাওক, আলহীকো খুৱাওক আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। ৰেচিপিটো ভাল পাইছে বুলি আশা থাকিল, গতিকে লাইক এটা নিশ্চয় দিব। প্ৰিয় দৰ্শক, আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে। ধন্যবাদ।